উত্তোলকৰ শক্তিশালী গণিত এজন বিখ্যাত গ্ৰীক ব্যক্তিয়ে এবাৰ কৈছিল মোক থিয় হবলৈ এটুকুৰা ঠাই দিয়া মই পৃথিৱীখনকেই লৰচৰ কৰি দিম পিছে তেওঁ কোনো এনে যাদুকৰ নাছিল যিয়ে অসম্ভৱকো সম্ভৱ কৰি দেখুৱাম বুলি দাবী কৰিছিল তেওঁ আছিল বিখ্যাত গণিতজ্ঞ আৰ্কিমেডিছ যিয়ে উত্তোলক বা লিভাৰৰ মূল নীতিক ইয়াৰ দ্বাৰা ব্যাখ্যা কৰিছিল এজন ব্যক্তিয়ে অকলে ইমান বেছি ভৰৰ বস্তু এটাক দাঙি দিয়াৰ ধাৰণাটো শুনিবলৈ মেজিক যেন লাগিব পাৰে পিছে এনেকুৱা জীৱনত দেখা পোৱাৰ সম্ভাৱনা ইয়াৰ এটা শ্ৰেষ্ঠ উদাহৰণ হ'ল চি শ' খেল ধৰি লোৱা তুমি আৰু তোমাৰ বন্ধু এনেকুৱা চি শ' এখনত বহি ল'লা যদিহে তোমালোক দুয়োজনেৰে ওজন প্ৰায় একেই তেন্তে তুমি বেছ সহজেই উঠা নমা কৰিব পাৰিবা পিছে তোমাৰ বন্ধুৰ ওজন যদিহে বেছি তেতিয়া কি হ'ব তেতিয়া তুমি হঠাতে ওপৰতে ৰৈ যাবা পিছে সৌভাগ্যক্ৰমে তুমি সম্ভৱতঃ জানা এনেকুৱাত তুমি কি কৰিব লাগে তুমি মাত্ৰ চি শ্ব'খনত অলপ পিছলৈ গৈ দিলেই হ'ল আৰু লগে লগে তুমি আহি তল পাবাহি এই কথাটো দেখাত তেনেই সৰল আৰু স্বতঃস্ফুত যেন লাগে পিছে তুমি আচলতে এই ক্ষেত্ৰত সচৰাচৰ বহুত গধুৰ হৈ থকা ওজন এটা উত্তোলক বা লিভাৰৰ সহায়ত দাঙি আছা এই লিভাৰ বা উত্তোলক হ'ল এবিধ তেনেই সৰল যন্ত্ৰ ই হ'ল এবিধ প্ৰাথমিক আহিলা যিয়ে পদাৰ্থ বিজ্ঞানৰ প্ৰাথমিক সূত্ৰসমূহ প্ৰয়োগ কৰি বেচ বুদ্ধিৰে কাম কৰিবলৈ দৰকাৰ হোৱা শক্তিৰ পৰিমাণ হ্ৰাস কৰে আহাচোন ইনো কেনেকৈ কাম কৰে আমি চাওঁ প্ৰত্যেক উত্তোলক বা লিভাৰৰ তিনিটা মুখ্য অংশ থাকে বলবাহু বা চেষ্টা বাহু ৰোধ বাহু বা ভৰবাহু আৰু আধাৰ বা ফালক্ৰম চিছো এখনৰ ক্ষেত্ৰত তোমাৰ ওজনটোৱে হ'ল চেষ্টাবল আনহাতে তোমাৰ বন্ধুৰ ওজনে ৰোধ বল হিচাপে কাম কৰে আর কি মিডিছে এটা কথা বুজি পাইছিল যে এই দুয়োটা বলৰ মাত্ৰা আৰু ইহঁতৰ আধাৰৰ পৰা দূৰত্বৰ মাজত এক অতি গুৰুত্বপূৰ্ণ সম্পৰ্ক আছে যেতিয়া বলবাহুৰ দৈৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘ্য আৰু চেষ্টাবলৰ গুণফল ৰোধ বাহুৰ দৈৰ্ঘ্য আৰু ৰুধ বলৰ গুণফলৰ সমান হয় তেতিয়াই লিভাৰডাল সমতল হৈ থাকে এডাল লিভাৰে কিবা এটা বস্তু দাঙিবলৈ দৰকাৰ হোৱা কামৰ পৰিমাণ হ্ৰাস কৰিব নোৱাৰে কিন্তু আমাক এটা সুবিধা প্ৰদান কৰে দূৰত্ব বঢ়াই দিয়াৰ লগে লগে তুমি কম বল প্ৰয়োগ কৰিয়েই কামটো কৰিব পাৰা বস্তুটো চিধা চিধি দাঙিবলৈ লোৱাৰ সলনি লিভাৰডালে সমগ্ৰ চেষ্টা বাহু আৰু ভৰবাহুত বস্তুবিধৰ সকলো ওজন বিস্তৃত কৰি দিয়ে আৰু কামটো সহজ হৈ পৰে অৰ্থাৎ যদি তোমাৰ বন্ধুৰ ওজন তোমাৰ দুগুণ তেন্তে তুমি তেওঁক ওপৰলৈ উঠাবলৈ হ'লে চিচৰ কেন্দ্ৰৰ পৰা দুগুণ দূৰত বহিব লাগিব ঠিক একেধৰণেৰে তোমাৰ বন্ধুৰ সৰু ভণ্টি যাৰ ওজন তোমাৰ ওজনৰ চাৰিভাগৰ এক অংশ মাত্ৰ তেওঁ তোমাৰ পৰা চাৰিগুণ অধিক দূৰত্বত বহিয়েই তোমাক ওপৰলৈ উঠাই দিব পাৰিব চীচ বাৰু ফূৰ্তিৰ কাৰণে কিন্তু লিভাৰৰ ইয়াতকৈ বহু বেছি আশ্চর্যকৰ প্ৰয়োগ আছে ইমান সৰল এটা যন্ত্ৰ যদিও লিভাৰটোৱে কিছুমান বেছ সুন্দৰ কাম কৰিব পাৰে উত্তোলক আৰু তেনেকুৱা অন্যান্য সৰল যন্ত্ৰবোৰ আমাৰ চাৰিওফালে নানা ধৰণৰ সা সৰঞ্জাম আহিলা বা সঁজুলিত পোৱা যায় যিবোৰ আমি বা কেতিয়াবা অন্য জন্তুৱেও জীয়াই থাকিবৰ বাবে বা আমাৰ জীৱনক অধিক সহজ কৰি তুলিবৰ বাবে ব্যৱহাৰ কৰোঁ কিয়নো এই সকলো যন্ত্ৰৰ আঁৰত থকা গণিতৰ নীতিসমূহে এই পৃথিৱীখন চলাই ৰাখিছে